উত্তৰ পূবৰ স্বাস্থ্য খণ্ডৰ চিনাকি নাম। সকলো স্তৰৰ মাজত তেওঁৰ জনপ্ৰিয়তা। চিকিৎসক হ'ম বুলি সৰুতে ভবাই নাছিলোঁ। ষষ্ঠ শ্ৰেণীৰ পৰাই পঢ়া শুনাৰ খৰচ উলিয়াবৰ কাৰণে আমি গাঁৱত যেতিয়া ভাওনা সভা এইবিলাক হৈছিলে তাত তামোল পাণৰ দোকান দিছিলোঁ। ডক্টৰ নোমল চন্দ্ৰ বৰাৰ সংগ্ৰামী জীৱনৰ কথা। মোৰ হাতত তেতিয়া 5,000 টকা জমা ধন আছিলে। তেতিয়া মোৰ পত্নী জয়শ্ৰী বৰা PhD ষ্টুডেণ্ট আছিলে, তাকেই মূলধন হিচাপে লৈ মই এটা সৰু নিউৰলজি চেণ্টাৰ কৰাৰ কথা কল্পনা কৰিছিলোঁ। তেওঁৰ সাধনা নতুন প্ৰজন্মৰ প্ৰেৰণা। CMC ভেলৰখন আৰম্ভ কৰিছিলে ইদ্দা স্কুডাৰ বুলি এগৰাকী আমেৰিকান গাভৰু। এই এখন বিচনাযুক্ত হস্পিটেল ফৰ ওমেন খনে গৈ বিশাল CMC ভেলৰ হৈছিলে। তেতিয়া মই ভাবিলোঁ এজনী ছোৱালীয়ে যদি ইমানখিনি কাম কৰিব পাৰে মই কিয় নোৱাৰোঁ। ইলিগেল আৰু ইমৰেল কাম তেখেতে একেবাৰে নকৰে। ডাইনিং টেবুলত আমাৰ টপিক ষ্টাৰ্ট হয় GNRC, শেষ হয় GNRC। শুকুৰবাৰে সন্ধিয়া 7:50। ইচ ছাকচেছ ষ্টৰি ক্ৰিয়েটছ টু গ্ৰুপছ অফ পিপুল। ওৱান গ্ৰুপ ইজ ইয়ৰ হষ্টাইল ক্ৰিটিক এণ্ড দি আদাৰ গ্ৰুপ ইজ ইয়ৰ আৰ্ডেণ্ট ছাপৰ্টাৰ। যদি তুমি জীৱনত কিবা কৰিব খোজা, ইউ নিড টু বি ৰিমেইন আনফেজড বাই বোথ।